মিজোরামত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ হিলদল ভাঙি ওলাই আহিছে ভোটাৰ বিয়লিটি নিৰ্বাচনত মিজোৰামত 69.87% ভোটদান ব্যাপক ভোটদানে মিজোৰামত দিছে নতুন ইংগিত বিক্ষিপ্ত হিংসাৰ মাজতে ছত্তীশগড়ত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ ছত্তীশগড়ৰ 20টা সমষ্টিত বৰ্তমানলৈ প্ৰায় 52% ভোটদান সম্পন্ন 17 নৱেম্বৰত 70টা সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত অব্যাহত উত্তেজনা দেওবাৰে এখন সভালৈ যোৱাৰ পথত অপহৰণ যুৱক দুজনক ঘটনাৰ পিছৰে পৰা মণিপুৰৰ বিভিন্ন প্ৰান্তত গুলীয়াগুলীৰ ঘটনা সংঘৰ্ষত চিআৰপিএফ জোৱানসহ এজন স্বেচ্ছাসেৱক আহত উগ্র সাম্প্রদায়িক মন্তব্য কৰা বিধায়ক আফতাবউদ্দিনৰ বিৰুদ্ধে লোৱা হ'ব আইনী ব্যৱস্থা আজমলকো তীব্র কটাক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ মোৰ দৰে 10জন মুখ্যমন্ত্রী কিনিবলৈ আজমলক লাগিব 15 লাখ কোটি টকা গৌৰৱ গগৈক বিৰোধী ঐক্যই খালত পেলাব বুলি তীৰ্যক মন্তব্য মুখ্যমন্ত্রী লোকসভা নির্বাচনক লৈ ৰাজ্যিক বিজেপিৰ ব্যাপক তৎপরতা মুখ্যমন্ত্রীৰ উপস্থিতিত বিজেপি কাৰ্যালয়ত দুখনকৈ গুৰুত্বপূৰ্ণ বৈঠক পৌৰপতি আৰু পোৱাৰীখনৰ সৈতে সাংগঠনিক দিশত মুখ্যমন্ত্রীৰ আলোচনা অসম বিধানসভাৰ চৌহদত অগপৰ বিধায়িনী দলৰ বৈঠক